আৰক্ষী তদন্ত কৰিবনে গ্ৰেপ্তাৰ কৰিবনে এওঁলোকক भिडिअखौ नायग्रोजोब लटारिनि दावराव सोमजिदों गोबां फोथायनानै लादों नोंबो लादों सोरबाबो लादों आंबाबो लादों आरो बे फैसाया फ्रड जामारदोंबा थारैनो रिफान्ड जामारगोन ना मा आरो नैबे एसामिसब्लाबो नैबे निउसखौहाय बयबो बुजिग्रोगोन बा नायग्रोनानै लाबानो जाबाय গুৱাহাটী উচ্চ ন্যায়ালয়ে লটাৰী খেল বন্ধ কৰি দিয়াৰ পিছতো কেনেকৈ চলাই আছে এই লটাৰী খেলবোৰ লাখ লাখ মানুহক প্ৰবঞ্চনা কৰি লুটি আছে লাখ লাখ টকা 100 টকাৰ এটা কুপনে আপোনাৰ জীৱন সলাই দিব বুলি কৈ টিকট বিক্ৰী কৰিছিল একাংশ এজেণ্টবোৰে এই কথাত ৰাজ্যৰ লাখ লাখ মানুহে ক্ৰয় কৰিছিল লটাৰী টিকট কিন্তু 100 টকাৰ কুপনে কাৰো জীৱন এতিয়ালৈকে সলাই দিয়া নাই এই কুপনখনলৈ মন কৰক টাটা আল্ট্ৰাবাছ দুখন টয়োটা ফৰ্চুনাৰ মহিন্দ্ৰা থাৰ আদি কৰি 85 সন্মান উপহাৰ আছে কিন্তু এই 85 খন উপহাৰ ক'ত আৰু কোনে পালে এই খেলখন হৈছে চেৰেগা ফাউণ্ডেশ্যনৰ টিকট আৰু চিজো ফাউণ্ডেশ্যনৰ সহযোগত স্কুল নিৰ্মাণৰ সাহায্যাৰ্থে হৈছিল খেলখন যোৱাকালি 22 জানুৱাৰী এই খেলৰ চূড়ান্ত ফলাফল ওলাব বুলি আশাত বহি আছিল লটাৰী প্ৰেমীসকলে কিন্তু সেই আশাত যেন আহি পৰিল পানী খেলখন য'ত অনুষ্ঠিত কৰাৰ কথা আছিল তাত হোৱা নাই কাৰণে যি পেণ্ডেল বনাইছিল তাত পেণ্ডেলখনটো আছে কিন্তু তাত খেল নহল কমিটিৰ নিজৰ পছন্দত এখন ঠাইত ৰাতি খেলখন চলালে কিন্তু কোনেও গম পোৱা নাই কুপনত লিখা আছিল মিডিয়াৰ যোগে ধুনীয়াকৈ প্ৰচাৰ কৰা হ'ব কিন্তু খেলৰ সময়ত কোনো লাইভ প্ৰচাৰ কৰিব দিয়া নাই বুলি অভিযোগৰ উত্থাপন হৈছে এটা ফেচবুক পেজত যদিও লাইভ চলাইছিল কিন্তু সকলোৱে কেৱল ভিডিঅ' চাই আছে কিন্তু বুজিব পৰা নাই একোৱেই খেলখনৰ ফলাফলৰ তালিকাখনলৈ মন কৰক কোন কুপন নম্বৰ কি উপহাৰ ওলাইছে কেনেকৈ গম পাব আপুনি বুজিবলৈ আৰু একো বাকী নাই চাগে আপোনাৰ এতিয়া কুপনৰ এই ফটোখনলৈ মন কৰক ইয়াত লিখা আছে বুক প্ৰাইজ মানে কুপনৰ প্ৰথম টিকটৰ ওপৰত থকা নম্বৰ কেইটা হৈছে বুক নম্বৰ কিন্তু এই বুক নম্বৰৰ ফলাফলৰ তালিকা এতিয়ালৈকে কোনেও পোৱা নাই মানে বুক নম্বৰৰ খেল হোৱা নাই এতিয়া কাক বিশ্বাস কৰিব কাক অবিশ্বাস কৰিব এখন অসমৰ এই ঘটনা নতুন নহয় গোৱালপাৰা ওদালগুৰি আৰু কেইবাটাও জিলাত এনে ঘটনা সংঘটিত হৈছে এতিয়া প্ৰশ্ন হয় চৰকাৰে যদি নিষিদ্ধ ঘোষণা কৰিছিল লটাৰী তেন্তে এইবোৰ লটাৰী খেল কেনেকৈ চলাই আছে কোনে প্ৰচাৰ কৰিছিল এই খেলবোৰৰ টিকট ফেচবুকত প্ৰচাৰ কৰিছিল 100 টকাৰ টিকট লৈ সলনি কৰক আপোনাৰ ভাগ্য কিন্তু সলনি নহল কাৰো ভাগ্য যোনে প্ৰচাৰ কৰিছিল সেইবোৰৰ বিৰুদ্ধে হ'বনে কোনো ব্যৱস্থা অসম আৰক্ষী তদন্ত কৰিবনে গ্ৰেপ্তাৰ কৰিবনে এওঁলোকক थारैनो नोंथांमोना भिडिअखौ नुबाय नैबे भिडिअ फैखांनायनि उनावनो बुक प्राइस माने बुक खेला जादों होननानै बुकनि माखासे नाम्बार फैदों दा खोथाया बेसो एसामिस निउसावबो होदों आरो कुपनावबो लिरनानै दङ लाइभ जादोंमोनब्ला लाइभ होदोंमोनब्ला लाइभ होनांगौमोनब्ला मानो कुपननियाबो मोजां लाइभ जायासै आरो बुकनियाबो मोजां लाइभ जायासै नैबे मोनसे गेदेर साननो गोनां बाथ्रा जानानै फैदों आरो बेनि गेजेरावनो दा गोबांथार जोंबो बुंनांगौ दरखार गैयामोन जों सानफ्रोमबो ससियेल मिडियायाव ओंखारबाय थायो पाब्लिकआ मा होनगोन जाय लादों गोबां बुंगासिनो फैसा रिफान्ड जानांगौ आरो जानांगोनबो जुदि फ्रड जादोंबा फ्रड जायाखैबाथ' मोजाङै मोजां मैयानो जुदि कुपनखौबो बुक होखांनानै कुपनबो खेलाखौ फोजोबोमोनबा जेबो दावराव जानांगौआनो गैयामोन दा बिदिबो खालामासै मैया नै निउसाव ओंखारखांनाय मानायनि उनावसो बुकनि रिजाल्ट ओंखारबाय बा इदि जानायनि थाखाय बुक खेलाखौ होथ'नो हायासै बिदिबोथ' बुंनानै दोनासै बिसोरो दा पाब्लिकआबो गरम पाब्लिकआ जोंनाव टर्चार खालामहरबाय थाबाय जायनि जाउनाव जों मैया खुगा बेखेवनांगौ गोनां जादों आरो गोनांथार जायोबाथ' पाब्लिकखौ लानानैनो माबा मोनसेबो खालामनांगोन जुदि फ्रड जामारदोंब्ला मानो होनब्ला गोबांथार इनफरमेसना फैगासिनो दं आंनाव डाटाफ्रा आरो बेफोरखौ होनांगौब्ला निस्सय बैफोर मानसिया पाब्लिकनि सिगाङाव ओंखारनो हानाय नङा होननानै आं सानो बैफोर गेदेरमाफोराबो बिनि सायावहाय कमेन्ट होबानो जाबाय मा खालामनाया मोजां ना जायाखै बायदि मोनदोंब्ला माबा मोनसे खालामनांगोन नामा पाब्लिकआ जों ज' जानानै